কেছটা দিয়া হৈছিল যেটো কেছটা আপোনাৰ পুলিছে ক্লিনচিট দিছে তেও আৰু তেও যিখিনি কাম কৰিছিল তেও মানে তেও এতিয়াতো তেও সিনিয়ৰ সিটিজেন হয় তেও 2022 মাৰ্চত তেও হেৰি ৰিটায়াৰমেণ্ট হৈছে আৰু এইখিনি যিখিনি মিডিয়াবিলাকে কৈছে তেও য'তে ত'তে য'তে চাকৰি কৰিছিল ত'তেই মানে ইমান বিল্ডিং পাহাৰ সমান বিল্ডিং বনাইছে কিবা কৰিছে এইবিলাক সম্পূৰ্ণ মিছা কথা আৰু তেওঁ মানে যিখিনি এতিয়া মানে ভিজিলেঞ্চত জমা দিছে সেইবিলাকতো আপোনাৰ চব লোনতে লৈ আছে যে আপুনি এতিয়া এতিয়া সুধিলে মানে গান্ধীবস্তিৰ ফ্লেট সেইবিলাক চব লোনত আছে আৰু গান্ধীবস্তিৰ ঘৰটো আছে আৰু ধৰক ইমান বছৰে চাকৰি কৰিছে চি হেৰি এজন এক্সিকিউটিভ ইঞ্জিনিয়াৰ এজন ইমান বছৰ ইমান টকা দৰমহা পায় সেইটোতো ডেফিনেটলি ঘৰ এটা বনাব সেইটো সঁচাইছে বুলি যে আপুনি কৈছে কি হৈছে কৈছে নহয় সেই তেওঁলোকৰ আচলতে কোনে কেনেকৈ ফঁচাইছে তেওঁলোকে তেওঁ নিজে জানে কিন্তু মিডিয়াৰ আগত মই এনেকৈ ক'ব আচলতে নালাগে ময়ো গভৰ্ণমেণ্ট চাকৰি কৰা মানুহ হয় গতিকে মই ক'ব খোজা নাছিলোঁ আপোনালোক তথাপিও আমি জানো আমি নিজৰ ভিতৰুৱা কথাখিনি জানো তেওঁৰ মাত্ৰ তিনিটা ঠাইতে মাতি আছে আপোনাৰ গান্ধীবস্তি আৰু সৰু মতৰে আমাৰ মনৰ হেৰি দিছে সৰুৰে গাঁৱৰ মাতি দিছিলে বেলেগে কৰিছিলে মই ক'লো নাম নকওঁ এতিয়া বেলেগ ঠিকাদাৰ কৰিছিলে তাৰপিছত তেওঁ সেইটো কাম ভাল কৰিব গৈ পেলাই বেলেগক দ্বাৰা কৰালে আৰু সেই বেলেগে তাৰমানে ধুনীয়াকে দলংখন বনালে তাৰপিছত আমাৰ চি এম ছাৰেও ধুনীয়াকে তেওঁক মানে হেৰি দিছিলে আৰু আৰু ধৰক এক্সিকিউটিভ ইয়াৰে হেৰি চিফ ইঞ্জিনিয়াৰো হেৰি কৰিছিলে তেওঁ ভঙাৰ পিছত তাৰমানে দাদাই বনাইছে নেকি নহয় তেওঁ বেলেগ যিজনে ভাঙিছিলে ধৰক ঠিকাদাৰজনে সেইজনৰ কেঞ্চেল কৰি পেলাই বেলেগ এজনক দিলে আৰু এখেতে ধুনীয়াকৈ গৈ পেলাই ধুনীয়াকৈ বনালে আৰু সেইটো কাৰণে আচলতে আখেজৰ বলি হ'ল বুলি ভাবিছে হয় সেইটো ধৰণে আখেজৰ বলি হৈছে যিজনে কৈছে এতিয়া নাম নকওঁ নামটো ক'লেতো আপোনালোকে চবেই চিনি পাব তেখেতে মন হেৰি আছিলে মন্ত্ৰী আছিলে মন্ত্ৰীৰ ভায়েক আছিলে যিজন ঠিকাদাৰ আছিলে নামটো ক'ব মই হ'ব নালাগে বাৰু কিন্তু আপুনি ভাবে নেকি যে সেইখনেই কাজিয়াৰ সূত্ৰপাত হৈ আজি এই বিপদটো হ'ল হয় বিপদটো হৈছে আজি চাওক আজি চিনিয়ৰ চিটিজেন চিটিজেন মানে ৰিটায়াৰমেণ্ট পাৰ্চন গতিকে তেওঁ আচলতে তেনেকুৱা হাৰাচমেণ্ট দিব নালাগিছিলে যে মানুহে বহুত বেছি হেৰি কৰে তেওঁৰো নামো আছে গাঁৱতো নাম আছে তেওঁ বহুত দুখীয়া মানুহক হেল্প কৰে আৰু যে কৰাপশ্যন কৰিছে সেইটোতো সম্পূৰ্ণ মিছা বুলিয়েই আমি ভাবোঁ কাৰণ তেওঁ কৰাপশ্যন কৰে আমাৰ আমি ধৰক ময়ো নিজে এজন হেৰি হয় গতিকে আমাৰ ঘৰৰ মানুহে ইমান একেবাৰে দুখীয়া মানুহো আমাৰ নহয় চবৰে নিজৰে ভাল ভাল চাকৰি আছে ভাল দৰমহা পায় তেনেকুৱা আৰু কিন্তু বাইদেউ এটা কথা ওলাইছে যে তেওঁ যিখিনি সম্পত্তি সেইখিনি তেওঁ গোটেই তেওঁ আৰু পৰিয়ালৰ যিখিনি আয় সৰ্বমুঠ আয়তকৈ তেওঁ সম্পত্তিৰ পৰিমাণ কিবা শতাংশ অধিক গতিকে সেই ক্ষেত্ৰতো বাইদেউ কিবা ক'ব নেকি আপুনি সেইটো কথা আচলতে মই নাজানো কাৰণ মই ৰিলেটিভহে হয় হয় সেইখিনি বস্তু ধৰক তেখেতে নিজে জানিব মই সেইখিনি লৈ ইমানখিনি মই নাযাওঁ